পুস্তকের আছে একটু মুঠোর দেখাও তো ইয়ার হইতো আমার ইয়ার আমাদের পরিস্থিতি বা দর্শনটি যদি দুরবস্থা হেঁটে হইলেন কারণ কারণ ইয়ার যে সকল উদ্যোক্তা আছে তেওঁলোকে হয়তো বাকির উপর তেওঁলোকে সহায় নাপায় আর বিপদে নিজৰ জাতি ধন পুনৰ খৰচ কৰিব তাতে কোনো ইনকামো নাই যে ইয়াত কৈ এইখিনি কৰিব পাৰিব তো মই আজি আৰু এই মুহূৰ্তত বেছি কথা ক'ব খোজা নাই আপোনালোকে আমাৰ ওপৰত যি আশা ভৰসা ৰাখিছে সেই আশা ভৰসা যাতে অটুত থাকে আৰু মই সদায় ৰাইজৰ হৈ ৰাইজৰ লগত থাকি ৰাইজৰ সমস্যাখিনিৰ কাৰণে আগবাঢ়ি যোৱাৰ চেষ্টা কৰিম আৰু আপোনালোকৰ যিখিনি আশা আমাৰ এম পিৰ পৰা কৰিছে সেইখিনি আমি যিকোনো প্ৰকাৰে যাতে আমি সমাধান কৰিব পাৰোঁ সেইটো আমি নিশ্চয় প্ৰচেষ্টা কৰিম পুনৰবাৰ আপোনালোক সকললৈ আমাৰ আন্তৰিক শুভেচ্ছা অভিনন্দন জাচিছোঁ আৰু লগতে আমি বিদায় লৈছোঁ আমাৰ বহু মানে প্ৰব্লেম আছে প্লাছ কিছুমানৰ লক্ষ্য এখানে প্ৰায় এঘণ্টা ধৰি ৰখি আছে আৰু নিশ্চয় এই অঞ্চলত আমি এতিয়া প্ৰায় আহি থাকোঁ আৰু কোনো অসুবিধা হ'লে আমি নিশ্চিতভাৱে আহিম ধন্যবাদ।